সকলো লৈকে সুপ্রভাত জনাইছো তোমালোকে রূপম হিয়া নাম হনিছা নেকি সবে হনিছা নে রূপম হিয়া নাম হনিছা হনিছা ঠিক আছে ভাল কথা রূপম হিয়ায় এখন সিনেমাত গান গাইছিল সিনেমাখনৰ নাম আছিল মাজৰাতি কেতেকি সিনেমাখন তুমি চাইছা নেকি নাই চোৱা ঠিক আছে যদি সময় পোৱা চাবা দেই মই সেই মাহজাতি সিনেমাখনৰ যিটো গান আছিল সেই গানটোকে গাবলৈ লৈছোঁ গানটো গাইছে ৰূপম ভূঞাই আৰু গীতটো লিখিছে ডাক্তৰ শান্তনা বৰদলৈ বাইদেৱে চিলাবোরে তাতে মেলে প্রেমর পোহার রোদ রঙি সিলাবোরে তাতে মেলে প্রেমর পোহার আকাশ হনুমানি শিপাসিনি এদি দিয়া পুরি যাও পুরি যাও পুরি যার মোহনিয়া চিঠি বা যদি হেরুয়ায় কোনো ক্ষতি নাই কোনো দিনে নাহে যদি মাতিলে উলতি জানেহি জানে জানেহি জানে প্রেমৰ আকুতি হন চিঠিয়ে জানে আকাশৰ দৰে সপোনৰ দৰে আদিহীন অন্তহীন প্রেমর হুবা আকাশ হনু আদি উমার উদার থ্যাংক ইউ এটা ময়ো তোমালোকক জীবনের বিষয়ে কবলে আহিছো আমনি লাগিব চাগে ন কি আর অকল জীবন জীবন কই থাকে কোয়া দিস জীবন হে কি এর খায় নাই পিনে এই জিন্দগির কি বস্তু এই খায় নাই পিঁধে হ্যাঁ কিন্তু আটাইতক দুঃখর বার্তাটা হয়েছে আটাইতক দুঃখর বার্তাটা হয়েছে আসলতে আমি বেশিরভাগই জীবনটুক নুবুজার কারণেই জীবনটার বিষয়ে কোনো ধারণা নথকার কারণেই আমি জীবনটো ভাল করব না জানো বুঝছেনে তাতোতক ডর কথা আমার অভিভাবকরপা শিক্ষকসলের আরম্ভ করে বহুত মানুষই এই কথা অনুভব নকরে যে জীবনটো নির্মাণ করবলগিয়া বস্তু এই যে ঘর এটা যে সজাইছে মানে রাস্তা এটা সজাইছে কিনা এটা বস্তু বনাইছে হয় নয় ভাস্কর্যবিদ সকলে স্থাপত্যবিদ সকলে যে বনাইছে সেইবোৰ যে এটা এটা শিল কাটি কাটি এটুকুরা কাঠ কাটি কাটি যে কষ্ট করে করে দিনৰ পিছত দিন ছবি এখন যুঁজি যুঁজি আঁকিছে চিন্তা করেছে হয় নয় জীবনটো যে তেনেকুৱা এটা বিষয় জীবনটো যে এটা নির্মাণৰ বিষয় জীবনটো যে এটা সজোৱাৰ বিষয় এই কথাটো কি হৈছে বেছিভাগ মানুহে বুজি নাপায় বুজি পাইছেনে তোমালোকৰ সৌভাগ্য যে সন্মিলিত প্ৰয়াস দিমৌ এই দাদাসকলে বিজয়দা সমীৰণদা প্ৰণৱদা আৰু কোন কোন আছে দাদাসকলে যিটো প্ৰয়াস কৰিছে এই যে ল'ৰা ছোৱালীবিলাক বা তোমালোকক জীৱনটোনো কি বস্তু কি বিষয় সেইটো যে বুজাবৰ কাৰণে তেওঁলোকে যে প্ৰয়াস কৰিছে সেইটো এটা বৰ ভাল পদক্ষেপ গম পাইছেনে মই এই অনুষ্ঠানৰ পৰা তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোক ইয়ালৈ আমন্ত্ৰণ জনোৱাৰ কাৰণেও আৰু এই যে উদ্যোগবিলাক লৈ আছে এই উদ্যোগবিলাকৰ কাৰণে আচলতে পৃথিৱীখন একেদিনাই কেতিয়াও সলনি কৰিব পৰা বিষয় নহয় ইয়াক তিল তিলকৈ গঢ়াৰ বিষয় তোমালোকে যে এই সুবিধাবিলাক পাইছা এই সুবিধাবিলাক ল'বা দেই মই এতিয়া তোমালোকক ক'বলৈ আৰম্ভ কৰিছিলোঁ যে জীৱনটো যে এটা নিৰ্মাণৰ বিষয় জীৱনটো যে এটা গঢ়িব পাৰি সেই কথাটো আমি বেছিভাগে অনুভৱ নকৰোঁ আমি কি কৰোঁ আমাৰ মাক দেউতাকবিলাকেও বা আমাৰ শিক্ষকসকলেও বেছিভাগেই এটাই কাম কৰোঁ আমি কি কৰোঁ যে কিতাপৰ আখৰ পঢ়োঁ আমি বুজি পাইছেনে কিতাপৰ আখৰ কিতাপত আখৰ থাকে নহয় দেখিছা নাই দেখিছা অঁ কিতাপৰ আখৰবিলাকহে আমি পঢ়োঁ তাত থকা ভিতৰৰ কথাবিলাক
hiki kuriya ini semurkan kip halani bo, hibrami ini segan sao. Hekarane, mur tu malukor pertama tu malukal mur jitu onurut, onurut hebe sese kitapor akhor no kuri ba. Muzi pesenye, tan lagi sari kota belum. Nai loga, oh, mari dari kon ba, sampai dulu kalo kitab kuhi bilang gue, aru ezon manu hi bilang kasih itu, kitab kur akur nu kuhi ba, jadi kitab kur akur nu kuhi, kuhi gimana, kitab kur bakal disari gila bo, eh, indu mau hitu otot mana, nih, kitab kur akur poha mana, saat situ aset mi hitu hede kisar, hitor tu saya tak, nai kol tu bakal itu hitor tu awet rasa kenapa kuru kura beli koma mitu mager kibili kuasa nu, nai kol bakal itu hitor awet rasa tan bos rasa kenapa dekisar ya, dekisar, oh, hidup hongar bisa teh asal bos tu dosa. Hidup boga boga mita mita kabel, kan? Kita bos tu tu kurus ya, hitor. Mata kayak kau itu, de kitab por akhir bulu jadi kami kuhi taku, amar zivan nirman noh bo. Ami zitu hikibo kau itu, hidup kami hikibo nuari. Asal zitu kota mau, hikibo kau itu, jadi kami kitiu hikibo nuari. Dan kita bisa dapat mau kok mana kau kalle, de muru asa jadi hapun, rubul mau dari kitab, muru ada hapun asa, mau mau gantung kota lagi semua. Ketika si kitab khonor jadi tuh mereka korbur bohita kah si manusia nih jitu hongram kuri sese si hongram tuh guzina papa. Nih, ketika saya temu aku yalah Yesus, itu zibon tuh nu kene ke guziba? Hah, zibon tuh kokol kitab bohita kila guziba apa nih? Kibara bohita kila guziba apa nih? Napa papa, kami kene ke guziba? Tar karena kosto kuri bola apa nih? Gute akak patal mutto bisari hairan korar kuno cinta nih. Ekebara simple kah? Mana? Ekebara simple kah taruh sese? Mau nizak বুজি পাব লাগে মোনো কি এনে কো শক্তি সামর্থ্য আছে আমি বেছি ভাগে ভাবো ইয়াতে ভাবি আছে সকে এই মইটো আৰু একো নেজানো মই একো নোৱাৰো কি হ'ব আৰু মই গুতপূৰ্ণ মানুহ নহয় মানে মানে কো কিন্তু হেতু কথা নহয় তুমি গুতপূৰ্ণ হয় নে নহয় তুমি প্ৰমাণ কৰি চোৱাই নে তুমি হেইখিনি হিল মানে হিলটা দেখিছা হিলটো দেখি পলাই আটোতে পই নমস্কাৰ কৰা বুলি কয় যে তুমি আটোতে নমস্কাৰ কৈছা নাই নাই মই হেতু হিল লাগিব নোৱাও দেই আরে ভাই তুমি এবাটো ডাঙিছোয়া বহুত কুমলে আছিল থাকে বহুত পাতলা আছিল ম ডাঙিছোয়া না আগতেই সাইন্ডার না না মন বুঝি পাছেন মই কাম এটা যেটা লাগে নকৰিম এটা লাগে ম বুঝি না পাও হেতু পাতলেই না গধুরেই না টানেই না কুমলেই না কি বস্তু হেতু ম গম না পাও এটা আমার আটাইতকে ডাঙৰ দুৰ্বলতা হৈছে প্ৰত্যেকটো মানুহৰ দুৰ্বলতা হৈছে যে আমি কামটো নকৰাৰ আগতে তাক হাৰ মানি লওঁ তাৰ পিছত কৰিবলৈ যাওঁ তোমাৰ মনত যেতিয়া সাহসেই নাথাকে মনত যেতিয়া বলেই নাথাকে তুমি আৰু কত কামটো সফল হ'ব পাৰিবা হয় নে নহয় বুজি পাইছা নে কথাটা বুজি পাইছা ইব্ৰাহিম হৈছে এই ঘৰটো মোক কৈ আছো দেই মানে নিজক চিনি পোৱাৰ নিজৰ সাহসৰ কথা কবলৈ গৈ আছো এই ঘৰটো কিহে কিহে নিৰ্মাণ হৈছে শিল বালি ইটা ৰদ চিমেণ্ট হয়নে কিমান কি বস্তু আছে লাইট কাঠ কিবা কিবি সব সমস্ত বস্তুবোৰ ইয়াত আছে আছেনে এতিয়া চোৱাচোন এটা যদি বালি আনো ইয়াত কামত দিবনে এটা যদি চিমেণ্ট বিচাৰি ইয়াত লগাওঁ কামত দিবনে শিলগুটি এটা যদি মই ইয়াত লগাওঁ কামত দিবনে নিদিয়ে কিন্তু গোটেইবোৰ বস্তু যেতিয়া আমি লগ লগাই দিছোঁ গোটেইবোৰ বস্তু যদি আমি লগ লগাই দিম তেতিয়া ইমান ডাঙৰ প্ৰকাণ্ড ঘৰ এটা হৈ উঠিলে নাই তেতিয়াহ'লে তুমি কোনটো বেয়া বুলি হেৰি বুলি ক'বা দুৰ্বল বুলি ক'বা কোৱা কোনটো মিনিংলেছ বা পদাৰ্থটো কোনো অৰ্থ নাই বুলি ক'বা কোৱা বুজি পাইছেনে কথাটো তাৰমানে পৃথিৱীত থকা প্ৰত্যেকটো বস্তুৱে দৰকাৰী আৰু গুৰুত্বপূৰ্ণ আৰু মই মানুহ মোৰ এটা বিবেকো আছে মোৰ এখন হৃদয়ো আছে মই তেতিয়াহ'লে কেনেকৈ নোৱাৰিম বুজি পাইছা যদিহে এইবিলাক লগ লাগি পেলাই এটা ইমান কঠিন ইমান টান এটা ঘৰ হ'ব পাৰে আমি এতিয়া বহি আছোঁ হাজাৰ হাজাৰ মানুহ কিমান মানুহ বহি আছে ক'ত আছে ক'ত আছে ইমান বস্তু ইয়াত ঘৰ আছে ই লৈ আছে নাই আছে বুজি পাইছা গতিকে কোনো আচলতে আমি অৰ্থহীন নহয় তুমি নাভাবিবা যে মই অদৰকাৰী মানুহ নাই নহয় তুমি বহুত দৰকাৰী মানুহ হ'ব পাৰা তুমি অনুভৱ কৰিছা তুমি অনুভৱ কৰা যে মই দৰকাৰী মানুহ হ'ব পাৰোঁ দেখোন মই কেনেকৈ কৰিম এইটো কাম মই অমুকটো কাম কেনেকৈ কৰিম তুমি কৰি নোচোৱাৰ কাৰণেহে তুমি ভাবি আছা হ্যাঁ এটা আমি এনেই পৰি থকা বালি এটাটো অৰ্থ নাই কেৱল উৰি ফুৰিছে বালি এটা কাম নাই তাক যদি আমি ধৰি আনি পেলাই ইয়াত লগাই দিছোঁ হাঁ পৰি থকা বালি এটা বুটলি আনি যদি আমি ইয়াত লগাই দিছোঁ ঠিক কৰিছে এই অট্টালিকাটো সজাত সহায় কৰিব পাৰে বুজি পাইছানে এতিয়া প্ৰথম কথাটো হৈছে নিজক তুমি নিজক কেতিয়াও অৰ্থহীন মানুহ বুলি নাভাবিবা নিজক প্ৰথমতে ভাল পাবলৈ শিকিব লাগিব ভাল পাবলৈ শিকিব লাগিব নিজক গুৰুত্বপূৰ্ণ মানুহ বুলি বিশ্বাস কৰিবলৈ শিকিব লাগিব
তোমাক আনে জিয়ে ককে এটো গেধাটো এটো অমুকটো তামুকটো হে কোনোবা কিবা কও পাৰে কিন্তু তুমি তোমাক খান্দিবলে কিবালে মই হব হিকাই দিম লৈ আছে মই জাস্ট তোমাক এটা প্ৰচেছত কৈ থাকিম কথা বিলা তোমালে খালি ইটো কথা লগত ইটো কথা লিংকটোৰ মনত ৰাখিবা যদি মনত ৰাখিব নোৱাৰা লিখি যাবা দেই একো কথা নাই লিখি যাবা বুজি পাইছনে এটা মোৰ প্ৰথম কথাটো হল পৃথিৱীত একো বস্তুৱেই মূল্যহীন গুৰুত্বহীন নহয় মানুহটো হবই নোৱাৰে তেতিয়া হলে এটা আমি নিজক চাব নজনাৰ কাৰণে কি হৈছে আমি মানুহক গুৰুত্বহীন বুলি কি কৰিছো ভাবি লৈছো ঠিক আছে এটা আমি এটা হাৰু কৰো নিজক ভাল পাবৰ কাৰণে নিজে ভাল হৈ থাকিবৰ কাৰণে প্ৰথম চৰ্তটো হৈছে তুমি ভাল মানুহ হ'ব লাগিব ভাল মানুহ এটো কি বস্তু মানুহটো মানুহে সবেই ভাল তাৰপিছত আকৌ কি বস্তু আছে মানে কেনেকুৱা মানুহ ভাল মানুহ যিবিলাক মানুহে নিজকো ফাঁকি নিদিয়ে বেলেগকো ফাঁকি নিদিয়ে আমি যে কওঁ এতিয়া কাম এটা কৰিবলৈ ইয়াতে ধৰক কোনোবা বহি আছে পাতা দিয়া নাই মনে মনে আছা কিবা কিবি মানে বেলেগ ধান্দা মাৰি আছা কিন্তু ফাঁকিটো কাক দিছা আচলতে নিজক যদি মই আজি ভালকৈ কামটো নকৰোঁ তেতিয়াহ'লে কাইলৈ মোৰ ভাল নহ'ব সেইটোৱেই প্ৰথম কথা গতিকে নিজক ভাল পাবলৈ শিকাটো হৈছে প্ৰথম চৰ্ত হা গতিকে আমি সাধু এটা কৈ চাওঁচোন হা এইটো চাগে যোৱাবাৰ কৈছিল নেকি আমপুলি সাধুটো তোমালোকক কৈছিল নেকি ইমদাদক তোমালোকক কৈছিল নেকি নাই কোৱা চাগে ন ঠিক আছে ক'লেও কথা নাই মোক কৈছিল সিহঁতক সেইটো নতুন মানে এখন দেশৰ এজন ৰজাই কি হৈছিল বহুদিন শাসন কৰিছিল তেওঁ আমনি লাগিছিল শাসন কৰি কৰি আমনি লাগি পেলাই কি কৰিলে যে তেওঁ দেশৰ যিমান ডেকা ল'ৰা ছোৱালী আছিলে তেওঁলোকক হা মাতি আনিলে মাতি আনি ক'লে যে যিয়ে যিয়ে তেওঁ কি কৰিছে দুটাকে আমৰ গুটি দিছে আমৰ গুটি প্ৰত্যেকটো ডেকা বা ল'ৰা ছোৱালীক দিছে দি পেলাই কৈছে যিয়ে এই গুটি দুটা ধুনীয়া পুলি কৰি আনি দিব পাৰিব তেওঁকে ৰজা পতা হ'ব চবে হাঁহিছে আৰু কথা হ'ল নেকি মই আজি তোমালোকক যদি গুটি দুটা দিওঁ নাহৰ গুটি দুটা দিলোঁ বোলে তোমালোকে মোক গছ পুলি কৰি দিব লাগিব অহা বছৰ যেতিয়া সন্মিলিত প্ৰয়াসে ইতিবাচক শিক্ষাৰ মানে অনুষ্ঠান পাতিব তাত দিব লাগিব তেনে সাধাৰণ কথা নহয় জানো এতিয়া ৰজায়ো তেনেকৈ গুটি দুটা দিলে দিয়াৰ পিছত কি কৰিলে চবেই একদম গুটি দুটা লৈ আনন্দ মনে ঘৰলৈ গ'লগৈ গৈ আৰু একদম মানে হা পুৰা পুলি ডাঙৰ কৰিবলৈ লাগি গৈছে আৰু গোবৰ দিছে সাৰ দিছে কিবা দিছে হা পানী দিছে ৰ'দ পৰিবলগীয়া সময়ত ৰ'দত দিছে বাকী সময়ত ছাঁত থৈছে মানে একদম বাকী না দিন ৰাত মানে সেই পুলিটোকেই আপডাল কৰি আছে আৰু তাৰপিছত নিৰ্দিষ্ট দিনটো হ'ল ৰজাইটো দিন ঠিক কৰি দিছিলে বোলে অহা বহাগৰ এক তাৰিখে তেওঁ ধৰা এক হেৰি সময়ত দিছে আৰু এই বছৰ দিছে অহা বছৰ বিচাৰিছে হা একদম বহাগৰ এক তাৰিখে আৰু ৰজাই মানে ভোজ মেলো পাতিছে লগতে ৰজাৰ যদি যিজন হ'ব তেওঁতো অভিষেক হ'ব ন হা গতিকে চব আয়োজনো কৰিছে তাৰপিছত চব মানুহ গোট খাইছে বেলেগ বেলেগ দেশৰো ৰজাবিলাক আহিছে আহি তেওঁলোকে একদম আয়োজন কৰিছে চিনেমাত তোমালোকে দেখিছা নাই ৰজাবিলাকৰ অভিষেক হয় যে দেখিছা অঁ বা মহাভাৰত চহাভাৰতবিলাকতো অভিষেক পাতিছে আৰু চবেই একদম মানে বিৰাট ধুনীয়া ধুনীয়াকৈ পুলি লৈ আহিছে একদম ইটোতকৈ সিটো ধুনীয়া পুলি ডাঙৰ পুলি ভাল পুলি এনেকুৱা কৰি আছে আৰু ৰজাইটো দেখি একদম সন্তুষ্ট সুখী মোৰ দেশৰ ডেকা গাভৰুবিলাক ইমান পৰিশ্ৰমী আৰু কৰ্মী যে এইখন দেশ মানে মোৰ বহুত উন্নতি হ'ব আৰু বিকাশ হ'ব মোৰ আৰু কোনো চিন্তা নাই গম পাইছে নাই মোৰ আৰু কোনো চিন্তা নাই বুজি পাইছেনে চিন্তা নাই তাৰপিছতে ৰজাই চাই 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 সামৰিলে একেবাৰে ক্ষীণমিন এজন মানুহ শীৰ্ণ মানুহ বুলি যাক কয় একদম ক্ষীণমিন নাই হাড়ে চেলা লগা এজন মানুহ তেওঁ স্বাস্থ্যটো যথেষ্ট ক্ষীণ চকুকেইটাও যথেষ্ট গাঁতত সোমোৱা সেই মানুহজনে কি কৈছে ৰজাই যিদিনা গুটি দুটা যে দিছিলে সেই গুটি দুটাকে লৈ ৰৈ আছে ৰজাটো উঠিলে খং আৰে ইমানবোৰ ল'ৰাই চবেই ইমান ধুনীয়া ধুনীয়া গছ পুলি কৰিলে এইটো ক'ৰ এলেহুৱা মানে এই পিপু শিহুত গোচা পিপু শিহুত চানা তোমালোকে অঁ পিপু শিহুত গোচাই সি গুটি দুটা লৈ এনেকৈ লৈ আছা হেবাংগ নিচিনাকৈ আৰু ৰজা আৰু উঠিলে খং মন্ত্ৰীক মানে কৈছে এইটো কাটিয়ে পেলাওঁ নেকি বোলে তাৰ মন্ত্ৰীয়ে কৈছে ৰ'ব ৰ'ব এইটো পটককৈ একশ্যনটো ল'ব নালাগে তাক সোধা হওক কি হ'ব তাৰপিছত গ'ল আৰু গ'ল কথা গৈছিলে যেতিয়া মঞ্চত মানে মঞ্চ বুলিয়ে কৈছোঁ আৰু ষ্টেজত মানে ঘোষণা কৰিছে ৰজাৰ নামটো আচৰিত ধৰণে সকলোকে অবাক কৰি পেলাই কি কৰিছে কাক ৰজা পাতিলে সেই ক্ষীণমিন গুটি লৈ অহা মানুহটোক কেলৈ ৰজা পাতিলোঁ সেই এলেহুৱাটো ভাবাচোন কোনোবাই কিবা ভাব বুজি পাইছা নেকি কোৱা অঁ আৰু বাকী আচ্ছা ই বৰ ধুনীয়া কথা এটা কৈছে কি আছিলে তোমাৰ নামটো
দেখখন কিতেও সঠিকভাবে চলাব নোৱাৰি বুজি পাইছনে গটিকে ৰজা হেতু প্ৰমাণ চাব খুজিছে আৰু আটাইবোৰ মানুহে ৰজা হোৱাৰ হেপাহক ৰজা হোৱাৰ আখাত কি কৰিলে বেলেগ গুটি আনি পছায় বা বেলেগ গুলি আনি পছায় গুগৰ হাড় দি একদম ডাঙৰ ডাঙৰ তাপত ভৰাই লৈ আহিছে তেওঁ হত মানুহ আছিল ভাল মানুহ আছিল গটিকে তেওঁ কি কৰিলে তেওঁ যিমান পাৰে সিমান যত্ন লৈছিলে যিমান পাৰে সিমান যত্ন লৈছিলে কিন্তু তাৰ পৰা কোনো ধৰণৰ অংকুৰণ নহল বীজৰ পৰা কোনো ধৰণৰ অংকুৰিত নহল নহোৱাৰ কাৰণে তেওঁ বুজি পালে যে এই গুটিকেইটা বেয়া গতিকে তেওঁ কোনো ধৰণৰ আৰু বেলেগ ব্যৱস্থা লোৱা নাই যেনেকৈ আনিছে দিছিলে তেনেকৈয়ে তেওঁ লৈ আহিছে ধুনীয়াকৈ বুজি পাইছা নেকি কথাটো বুজি পাইছা প্ৰথম কথা তুমি যদি ভাল মানুহ হৈ থাকা তুমি সুখী মানুহ হ'ব পাৰিবা সুখী মানুহ মনটো যেতিয়া ভাল হৈ থাকিব তোমাৰ সকলো ভাল হ'ব হয়নে এতিয়া আমি মনটো কেনেকৈ ভাল কৰিম সেইটো কম দেই বুজি পাইছেনে মনটো কেনেকৈ ভাল কৰিব লাগিব এতিয়া আমি কেইটা কথা ক'লোঁ দুটা কথা কৈছোঁ দেই প্ৰথম কথাটো জীৱনটো যে নিৰ্মাণ কৰিবলগীয়া বিষয় সেইটো আমি ভাবিব লাগিব মই শেষত একেবাৰে শেষত দেখুৱাম সেইটো কেনেকৈ ভাবিব পাৰি দ্বিতীয় কথাটো ক'লোঁ মই সৎ এতিয়া মই তোমালোকক সৰু এটা কথা ক'ম লক্ষ্য আৰু ভিজনৰ বিষয়ে মই এটা সৰু কথা ক'ম